দিল্লীৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰীয় গৃহমন্ত্ৰী সাক্ষাতৰ সম্ভাৱনা কিবাটো বিষয় সন্দৰ্ভত আলোচনাৰ সম্ভাৱনা আমি পুনৰবাৰ জনাব বিচাৰিছো দিল্লীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী সাক্ষাৎ কৰাৰ সম্ভাৱনা আছে আৰু সাক্ষাতৰ এই সময়ত কেইবাটাও বিষয় সন্দৰ্ভত আলোচনা কৰাৰ সম্ভাৱনা আছে ইতিমধ্যে দিল্লীত উপস্থিত হৈছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী আমি ইতিমধ্যে জনাইছো যে কেইবাটাও বিষয় সন্দৰ্ভত আলোচনা কৰাৰ সম্ভাৱনা আছে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ লগত আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।